মাত্র 2000 টকাৰে আৰম্ভ হোৱা সাহারা কেনেকৈ হৈছিল গৈ দেখৰ সর্ববৃহত কোম্পানি 80 90 দশকৰ পৰাই ভাৰতীয়ৰ মুখত এটা পৰিচিত নাম আছিল সাহারা পৰিবাৰ ভাৰতীয় ৰেলৱেৰ পাছতে দেখত সংস্থাপন দিয়া দ্বিতীয় সর্ববৃহত প্ৰতিষ্ঠান আছিল সাহারা পৰিবাৰ প্ৰায় 11 লাখৰো অধিক কৰ্মচাৰীক সংস্থাপন দিছিল সাহারা ইণ্ডিয়াই মঙ্গলবাৰে নিশা দেহাবসান ঘটে সাহারা গ্ৰুপৰ প্ৰতিষ্ঠাপক সুব্ৰত ৰয়ৰ কিয় দুবছৰ সময় জেলৰ ভাত খাবলগীয়া হৈছিল প্ৰতিষ্ঠিত ব্যৱসায়ী সুব্ৰত ৰয়ে নমস্কাৰ মই হৰংগপানী ভূঞা আৰু আপোনালোকে চাই আছে ঈশান নিউজ আজি জানো আহক দেশৰ কোটি কোটি লোকৰ বিশ্বাস গোটাবলৈ সক্ষম হোৱা সাহারা পৰিবাৰ নামৰ এই প্ৰতিষ্ঠানটোৰ উত্থানৰ পৰা পতনলৈকে সমগ্ৰ কাহিনী গোৰখপুৰৰ এখন সৰু ঠাইৰ পৰা আৰম্ভ হৈছিল সাহারাৰ যাত্ৰা স্কুটাৰত স্নেক্সৰ পেকেট বিক্ৰী কৰিয়ে ব্যৱসায় আৰম্ভ কৰিছিল সুব্ৰত ৰয়ে দেশৰ সৰু সৰু দোকানী ৰাস্তাৰ কাষত ঠেলা লগাই ফল মূল চাহ বিক্ৰী কৰা লোকৰ জীৱনৰ কথা ভাবি এক নতুন চিন্তা কৰিছিল সুব্ৰত ৰয়ে দেশৰ দুখীয়া দৰিদ্ৰ পৰ্যায়ৰ ব্যক্তিসকলেও যাতে ভৱিষ্যতৰ বাবে ছেভিংছ কৰিব পাৰে তাৰ বাবে এক বিশেষ বিজনেছ মডেল তৈয়াৰ কৰিলে সুব্ৰত ৰয়ে প্ৰতিদিনে দেশৰ কোটি কোটি জনতাই এটকাকৈ জমা কৰক সাহারা কোম্পানীত প্ৰতিদিনে মাত্ৰ এটকাকৈ জমা কৰা প্ৰতিগৰাকী বিনিয়োগকাৰীক ভৱিষ্যতে সুদৰ হিচাপত মূলধন ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতি দিলে সাহারাই অতি কম সময়ৰ ভিতৰতে সাহারাৰ এই বিজনেছ মডেল পচন্দ কৰিছিল দেশৰ জনতাই এনেদৰে অতি কম সময়ৰ ভিতৰতে দেশৰ প্ৰায় 13 কোটি লোক জড়িত হৈ পৰিছিল সাহারা পৰিবাৰৰ সৈতে এইখিনিয়েই সময় আছিল সাহারা গ্ৰুপৰ এক সোণালী সময় দুখীয়া দৰিদ্ৰ সমাজৰ বাবে বহু প্ৰশংসনীয় কাম কৰিছিল সাহারা গ্ৰুপে দেশৰ লগতে বিদেশতো বহু নামী দামী সম্পত্তি ক্ৰয় কৰি সাহারা গ্ৰুপৰ নাম বিশ্বত উজ্বলাইছিল সুব্ৰত ৰয়ে বহু বছৰ ধৰি ভাৰতীয় ক্ৰিকেট আৰু হকী দলকো স্পনচৰ কৰিছিল এই সাহারা প্ৰতিষ্ঠানটোৱে 1996 চনৰ পৰা বেয়া সময় আৰম্ভ হৈছিল সাহারা গ্ৰুপৰ এজন ইনকাম টেক্স অফিচাৰৰ চকু পৰিল সাহারাৰ কোম্পানীৰ হিচাপ নিকাচৰ ওপৰত কোম্পানীলৈ ধন ক'ৰ পৰা আহে তাৰ সম্পূৰ্ণ হিচাপ বিচৰা হ'ল সাহারাক লগে লগে সাহারাত বিনিয়োগ কৰা লোকৰ সংখ্যা ক্ৰমান্বয়ে হ্ৰাস পাবলৈ ধৰিল আৰু ক্ৰমাত দেউলীয়া হোৱাৰ দিশে গতি কৰিলে সাহারা গ্ৰুপ ৰোশনলাল নামৰ এজন ব্যক্তিৰ চিঠিয়ে পতনৰ দিশলৈ ঠেলি দিলে সাহারা গ্ৰুপ সাহারা গ্ৰুপৰ দুটা কোম্পানীৰ বিৰুদ্ধে অনুসন্ধান চলোৱাৰ কথা প্ৰকাশ হৈছিল সেই চিঠিখনত সাহারা গ্ৰুপৰ দুটা কোম্পানীয়ে ধন সংগ্ৰহ কৰাৰ প্ৰচেছত কিছু বিসংগতি ধৰা পেলালে অনুসন্ধান সংস্থা ছেবিয়ে অসৎ প্ৰক্ৰিয়াৰে জনতাৰ ধন সংগ্ৰহৰ অভিযোগ আহিল সাহারাৰ বিৰুদ্ধে 15% সুদৰ সৈতে দেশৰ বিনিয়োগকাৰীক ধন ঘূৰাই দিয়াৰ হেঁচা আহিল সাহারাৰ দুটা প্ৰতিষ্ঠানৰ ওপৰত অনুসন্ধান সংস্থা ছেবিৰ বিৰুদ্ধে এলাহাবাদ ন্যায়ালয় আৰু সৰ্বোচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল সাহারা উচ্চতম ন্যায়ালয়কো কোম্পানীৰ হিচাপ নিকাচৰ সঠিক তথ্য দিব নোৱাৰাত চাৰিওপিনৰ পৰা সমস্যাৰে জৰ্জৰিত হৈ পৰিল সাহারা সৰ্বোচ্চ ন্যায়ালয়ৰ আদেশত 26 জানুৱাৰী 2014 চনত গ্ৰেপ্তাৰ কৰা হ'ল প্ৰতিষ্ঠাতা সুব্ৰত ৰয়ক আৰু আজি পৰ্যন্ত দেশৰ লাখ লাখ বিনিয়োগকাৰীক ধন ঘূৰাই দিবলৈ সক্ষম হোৱা নাই সাহারা আৰু এই ঘূৰাই দিবলৈ থকা ধনৰ পৰিমাণ হৈছে আজিৰ পৰ্যন্ত প্ৰায় 25,000 কোটি টকা অৱশেষত পেৰলত মুক্তি লাভ কৰিছিল সুব্ৰত ৰয়ে দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকা সুব্ৰত ৰয়ে অৱশেষত শেষ নিশ্বাস ত্যাগ কৰিলে কিন্তু থাকি গ'ল সাহারাৰ কাহিনী আজি পৰ্যন্ত দেশৰ লাখ লাখ বিনিয়োগকাৰীক ধন ঘূৰাই দিবলৈ সক্ষম হোৱা নাই সাহারা বিনিয়োগকাৰীক ঘূৰাই দিবলৈ যি ধন ৰাখি আছে তাৰ পৰিমাণ শুনিলে আপুনি আচৰিত হ'ব প্ৰায় 25,000 কোটি টকা দেশৰ লাখ লাখ লোকৰ বিশ্বাস জয় কৰি বিশাল সাম্ৰাজ্য গঢ় দিয়া সুব্ৰতৰয়ৰ সাহাৰাৰ এনেদৰেই পতন হৈছিল এই বাকী ঘূৰাই দিবলৈ থকা ধন ৰাখি কেতিয়া বিনিয়োগকাৰীয়ে ঘূৰাই পায় সেয়া সময়ে ক'ব